নমস্কাৰ ইয়া দ্ৰুত সংবাদ ষ্টুডিঅত মই পুবালী শৰ্মা হিক্ৰে ফাদিল হ'ব সঞ্চালকৰ ঢকুৱাখনা কাণ্ডৰ ৰহস্য সুনীল গগৈ কাণ্ডৰ প্ৰকৃত ঘটনা আৰক্ষীয়ে গম পোৱা বুলি দাবী সঞ্চালক প্ৰধান জি পি সিঙৰ ৰহস্য ফাদিলৰ বাবে তদন্তত আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বৈজ্ঞানিক পদ্ধতি ডেৰ মাহ অতিক্ৰমৰ পিছতো সন্ধান নাই সুনীল গগৈৰ এক ডেৰ মাহৰ ভিতৰত ৰাজ্যত পুনৰ আৰম্ভ হ'ব বাল্য বিবাহ বিৰোধী অভিযান মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে বিবাহ বিৰোধী অভিযানৰ তালিকা প্ৰস্তুত কৰাত ব্যস্ত অসম আৰক্ষী পূৰ্বে চলোৱা বৃহৎ অভিযানৰ বাবে এইবোৰ তথ্য পোৱাত কিছু অসুবিধা হৈছে বুলি মন্তব্য আৰক্ষী সঞ্চালক প্ৰধানৰ ঢকুৱাখনাত তিনি শিশুৰ সলিল সমাধি পুখুৰীত গা ধুবলৈ গৈ অকাল মৃত্যু সাৱটি লৈ তিনি শিশু মৃত সমীৰণ নাথ বিশাল নাথ আৰু জিন্তু চুতীয়া মহানগৰীৰ পানীখাইটিত এগৰাকী ছাত্ৰীৰ আত্মহত্যা ব্যক্তিগত হোষ্টেলৰ বাথৰুমত চিট লৈ আত্মহত্যা ছাত্ৰীগৰাকীৰ প্ৰতীক্ষা নাৰ্ছিং ইনষ্টিটিউটৰ জি এন এমৰ দ্বিতীয় বৰ্ষৰ অধ্যয়নৰত আছিল ছাত্ৰীগৰাকী মৃত ছাত্ৰীগৰাকীৰ ঘৰ মিজোৰামত গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ বাৰ্ঘেৰী তাই জ্যেষ্ঠক নস্যাত কৰি কনিষ্ঠক মন্ত্ৰিত্ব দিয়াৰ অভিযোগ কৰিছিল গৌৰৱ গগৈয়ে অযুক্তিকৰ আৰু টুলুকা কথাৰে দৃষ্টি আকৰ্ষণৰ চেষ্টা নকৰিবলৈ গৌৰৱ গগৈ সকিয়নি মন্ত্ৰীগৰাকীক গৌৰৱ গগৈৰ জন্মৰ পূৰ্বে এন এছ ইউ আই কৰিছিল প্ৰদ্যুত বৰদলৈ জ্যেষ্ঠতাৰ ভিত্তিত প্ৰদ্যুত বৰদলৈ অথবা ৰকিবুল হুছেইনৰ বিৰোধীৰ দলপতিৰ পদ কিয় নিদিলে বুলি প্ৰশ্ন কৰে বাৰ্ঘেৰী তাই জ্যেষ্ঠতাৰ কথা কোৱা গৌৰৱক নিজৰ পদবী এৰি দিয়াৰো দাবী মন্ত্ৰীগৰাকীৰ এগৰাকী আহোম হিচাপে মন্ত্ৰিত্ব পোৱাটো গৌৰৱৰে ভাল পাব লাগিছিল বুলি মন্তব্য কৰি গৌৰৱে গৌৰৱান্বিত হোৱাৰ বিপৰীতে বেয়াহে পাইছে বুলি অভিযোগ কৰে আনহাতে চাহ জনগোষ্ঠীৰ বাবে কংগ্ৰেছে কি কৰিলে সেয়া ৰাইজে জ্ঞাত বুলি অভিযোগ কৰি জ্যেষ্ঠতাৰ ভিত্তিত পৱন সিং খাটোৱাৰক কিয় টিকট নিদিয়ে বুলি দিল্লীত এক সংবাদমেলত গৌৰৱ গগৈক কটাক্ষ কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিজেপিৰ যুৱ মৰ্চাৰ নতুন সভাপতি নিযুক্তি ৰাকেশ দাস ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ নতুন সভাপতি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই নিযুক্তি দিলে দাসক এ বি ভি পিৰ ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক সম্পাদক আছিল ৰাকেশ দাস বিজেপি যুৱ মৰ্চাৰ নতুন সভাপতি পদ লাভ কৰাৰ পাছতে বশিষ্ঠ কাৰ্যালয়ত উপস্থিত ৰাকেশ দাস যুৱ প্ৰজন্মক আগত ৰাখি কাম কৰি যোৱাৰ পণ লৈছে ৰাকেশ দাসে ভাৰতীয় জনতা যুৱ মৰ্চাক যুৱ প্ৰজন্মৰ সক্ৰিয় সংগঠন হিচাপে প্ৰতিষ্ঠা কৰিবলৈ অহোপুৰুষাৰ্থ কৰাৰ ইফালে অসাধু ব্যৱসায়ীয়ে আলুৰ মূল্য বৃদ্ধি কৰাক লৈ উদ্বিগ্ন যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস প্ৰতিখন জিলাতে পৰ্যাপ্ত আলু মজুত আছে বুলি মন্তব্য পাইকাৰী আৰু খুচুৰা ব্যৱসায়ীসকলক দাম বৃদ্ধি নকৰিবলৈ আহ্বান জনাইছে আলুৰ দাম বৃদ্ধি কৰা ব্যৱসায়ীৰ বিৰুদ্ধে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি সকিয়নি দিয়ে ইতিমধ্যে অসমৰ মুখ্য সচিবে পশ্চিমবংগৰ মুখ্য সচিবৰে আলোচনা কৰি আলুৰ সমস্যা সমাধান কৰাৰ বাবে ব্যৱস্থা লৈছে বুলি মন্তব্য কৰে লগতে ৰেলযোগে আলু অনাৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে এফালে বানৰ প্ৰভাৱ আনফালে মধ্যমুখীৰ ফলত মৰাণৰ সাপ্তাহিক বজাৰত শাক পাচলিৰ জুই চাই দাম মৰাণৰ কেইবাখনো গাঁৱৰ বিস্তৰ কৃষিভূমি বানে বিধ্বস্ত কৰাৰ পিছতে বজাৰত থলুৱা কৃষকৰ শাক পাচলি হ্ৰাস পাইছে খাৰুপেটীয়া নগাঁৱৰ পৰা অহা শাক পাচলিৰ মূল্য বৰ্তমান কেজি 80 টকাৰ ওপৰত কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ অচিজনক মৃত্যু গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী আছিল কুমাৰ গৌৰৱ চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটিৰ বাসগৃহৰ পৰা উদ্ধাৰ কুমাৰ গৌৰৱৰ মৃতদেহ কুমাৰ ইঞ্জিনিয়াৰিঙৰ 17টা পাৱাৰ টিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীৰ স্বত্বাধিকাৰী আছিল গৌৰৱ মানসিকভাৱে হাৰাশাস্তি কৰি কুমাৰ গৌৰৱক মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰ অভিযোগ তৃতীয় পত্নীৰ সৈতে ফোনত হোৱা শেষ বাৰ্তালাপত কুমাৰ গৌৰৱে কৈছিল চতুৰ্থ পত্নীয়ে কৰা মানসিক অশান্তিৰ কথা সমগ্ৰ ঘটনাৰ সন্দৰ্ভত আৰক্ষীক উচিত তদন্তৰ দাবী কৰিলে তৃতীয় পত্নীয়ে নলবাৰীৰ মুকালবোৱাত ডকাইত এনকাউণ্টাৰ ডকাইত হামিদ আলীক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত গুলীবিদ্ধ হামিদ আলীক জি এম চি এইচত ভৰ্তি কৰিছে আৰক্ষীৰ বেহু ফালি পলায়নৰ চেষ্টা কৰিছিল ডকাইতটোৱে মুকালবোৱাৰ চাঞ্চলকৰ ডকাইতিত জড়িত হামিদ আলী মুকালবোৱাৰ বুল্লুতপাৰত ঘৰ ডকাইত হামিদ আলীৰ শনিবাৰে নিশা পলায়নৰ চেষ্টা কৰিছিল হামিদ আলীয়ে বোকাজলৰ চাফাপানীত গুলীচালনাৰ ঘটনাক লৈ উত্তেজনা শনিবাৰে নিশা বন বিভাগৰ অভিযানৰ সময়ত চোৰাং কাঠ বেপাৰীলৈ লক্ষ্য কৰি বনকৰ্মীৰ গুলীচালনা চোৰাং কাঠ বেপাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত পলায়নৰ চেষ্টা কৰিছিল কাঠ বেপাৰীয়ে শনিবাৰে নিশা গুলীৰ শব্দ শুনাৰ পাছতে বন বিভাগৰ দলটো ৰাইজৰ ৰোষত পৰে ইয়াকে লৈ বন বিভাগৰ দলটোৰ সৈতে হতাহতি পৰ্যন্ত হয় স্থানীয় ৰাইজৰ বিট অফিচাৰ বনালী চাপৰাৰ বিৰুদ্ধে আনে গুৰুতৰ অভিযোগ চাফাপানী গাঁৱৰ এগৰাকী মহিলাক বিট অফিচাৰ বনালিচা বৰুৱাই প্ৰাণে পৰাৰ চেষ্টা চলোৱাৰ অভিযোগ গাঁওবাসীৰ এই অভিযোগ উত্থাপন কৰি বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰে চাফাপানী গাঁৱৰ ৰাইজে বিট অফিচাৰ বনালিচা বৰুৱাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে একাংশ লোকে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে বোকাজানৰ মহকুমা আৰক্ষী বিষয়াই চোৰাং কাঠ বেপাৰীক ধৰিবলৈ যোৱাৰ বাবে বন বিভাগৰ দলটো ৰাইজৰ আক্ৰমণৰ বলি হ'বলগীয়া হয় মহানগৰীৰ ছয়মাইলত মাৰপিটৰ ঘটনা ছয়মাইলস্থিত এন আৰ এল পেট্ৰল পাম্পৰ সমীপত সংঘটিত মাৰপিটৰ ঘটনা কেইবাজনো যুৱকক প্ৰহাৰ পাঁচ ছয়জনীয়া দুৰ্বৃত্তৰ দলৰ আহত যুৱককেইজনক নিশা ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত মানকাছৰৰ
বেঙের ভিতাত মরেল পুলিশিংর ঘটনা সামাজিক মাধ্যমত ভাইরেল মরেল পুলিশিংর ভিডিও মরেল পুলিশিংর বলি কোয়া যুবকজন বেঙের ভিতা কার সামেজ আলী বলে জানিবা গেছে মরেল পুলিশিংর বলি কোয়া যুবকজনে কালাপানির বেঙের ভিতা অভিমুখে বাইকেরে আহি থকা অবস্থাত এগারী মহিলা হঠাৎ পথ পার হবলৈ দৌড় দিয়ার ফলতে এক দুর্ঘটনা সংঘটিত হয় অবশ্যই এই দুর্ঘটনাত মহিলাসহ যুবকজনে কথমপি রক্ষা পড়েছে যদি একাংশ উন্মত্ত যুবকে সামেজ উদ্দিনক আক্রমণ করে প্রহার করার লগতে বাইকখন কাঢ়ি লয় নাহরকটিয়ার নামরূপত নিচাযুক্ত দ্রব্য সেবন করে এজন যুবকর মৃত্যুর ঘটনায় সৃষ্টি করেছে চাঞ্চল্য জ্বর আর বমিত আক্রান্ত হয়ে মৃত্যু হওয়া শঙ্কর মালা নামের যুবকজনের মৃতদেহটি পরিয়ালের লোকের অজ্ঞাতে নিচাসক্ত এজন যুবকে ডিব্রুগড় শ্মশানত সৎকার করেছিল এই ঘটনার 10 দিনের পিছত আরক্ষীর জালত পড়া ভয়ত চিপলে আত্মহত্যা করে নিচাসক্ত যুবকজনে নামরূপর শর্মা তিনিয়ালির শঙ্কর মালা নামের যুবকজনে আজ জুলাই সন্ধ্যা ঘরের উলাই অহার পাছরে সন্ধানহীন হয়ে আছে রঙিয়াত দুই মোবাইল চোরক আটক শনিবারে নিশা রঙিয়া আরক্ষী কয়া আরক্ষী আর দুবক আরক্ষী অভিযান চলায় 14টা চুরি মোবাইল সহ বারাংহাতি গাঁর উৎপল কলিতা আর দৈসাপাড়া গাঁর জ্যোতির্ময় কলিতা নামের চুর দুটাক আটক করে বৃহস্পতিবার রঙিয়া এন রোডস্থিত ডিজিটেল ওয়ার্ল্ড মোবাইল নামের দোকান দুই চুরে লুটিছিল 3 লক্ষাধিক টাকার মোবাইল দোকানের স্বত্বাধিকারী কর্মচারীর চকুর সম্মুখতে দুই চুরে দোকানের লুটিছিল মোবাইল পাছত আরক্ষীয়ে দোকানের সিসিটিভিত বন্দী হওয়া সমগ্র ঘটনার দৃশ্যর ভিত্তি তদন্ত চলায় দুই চুরক আটক করে খানাপাড়া দেওবারে পুয়ে বশিষ্ঠ আরক্ষীয়ে চলালে ড্রাগস বিরোধী অভিযান আরক্ষীর অভিযানত 18টা ড্রাগস ভর্তি কন্টেইনার সহ এজন ড্রাগস সরবরাহকারী গ্রেপ্তার ধৃত সরবরাহকারীটি মনদীপ বড়ো ধৃতটোর নগদ 3,500 টাকা আর মোবাইল ফোন জব্দ করা হয়েছে নুনমাতি ডকাইতি কাণ্ডর লগত জড়িত আন এজনক গ্রেপ্তার নুনমাতি 1 নম্বর নিজরাপাড়ার আরক্ষীয়ে গ্রেপ্তার করেছে ডকাইতটো আর ডকাইতর নাম হয়েছে মুন্না আলী গহপুরের দেওনাপরীর যদুমণি গগৈ নামের যুবকজন 16 জুলাইর নিরুদ্দিষ্ট 16 জুলাইর নিশা যুবকজনে ঘর গাঁত গাঁওরক্ষী বাহিনীর ডিউটিলৈ যাওয়ার পাছরের সন্ধানহীন হয়ে আছে যুবকজনের নিরুদ্দিষ্ট সম্পর্ক গহপুর থানা পিতৃপাত্রে দাখিল করেছে এজাহার বঙ্গাইগাঁওত সরকারী চিকিৎসালয় চিকিৎসার বাবদ ধন দাবির ঘটনা ধন নিদিলে রোগীয়ে চিকিৎসা লাভ নকরে বঙ্গাইগাঁও অসামরিক চিকিৎসালয়ত চিকিৎসার বাবদ চিকিৎসকে ধন বিচরা এটা ভিডিওয় উদঙাই দিলে সরকারী চিকিৎসালয়ত চলি থাকা টকার বজারের কথা বঙ্গাইগাঁও অসামরিক চিকিৎসালয়ের অধ্যক্ষ ডাক্তর কাছের আলিয়ে খুদ চিকিৎসার বাবদ দাবি করে ধন এজন রোগীর অস্ত্রোপচারের বাবদ রোগীর আত্মীয়ক ডাক্তর কাছের আলিয়ে দাবি করেছিল 10,000 টাকা টাকা নিদিলে চিকিৎসা প্রদান নকরার অভিযোগ ধেমাজির রাজপথত সাফাই কর্মীক আক্রমণ পৌরসভার সাফাই কর্মীয়ে শহরখনের পথবুর সাফা করে থাকা অবস্থা তর্কাতর্কিত লিপ্ত হয় এজন ব্যবসায়ীর পুত্র তর্কাতর্কির মাজতে গাড়ির চাপিরে সাফাই কর্মী দুলেন সুতিয়াক আক্রমণ করে লোকজনে উদন্ত লোকজনের আক্রমণত আহত হয় আন দুজন সাফাই কর্মী হাতিঙিবাড়ির তেঁতুল তলাত চিপ লয় এজন যুবকের আত্মহত্যা শনিবারে নিশা নিজ বাসগৃহত চিপ লয় আত্মহত্যা করে মাসুদ রুহান নামের যুবকজনে উচ্চতর মাধ্যমিকত অধ্যয়নরত যুবকজনের অভিভাবকে আইফোন নিদিয়ার বাবে এই সরব সিদ্ধান্ত বাছি লয় বরপেটাত আরক্ষীর ড্রাগস বিরোধী অভিযান দেউকুচি গাঁওয়ের এজন ড্রাগস ব্যবসায়ীক আটক আরক্ষীর ব্যবসায়ীজনের দুটা ড্রাগস ভর্তির সাপোর্টের কেস জব্দ করেছে আরক্ষী বাক্সার হজুয়ার পতা নৈর পাৰত বৃহৎ পরিমাণে অবৈধ সুরা ধ্বংস সিমলা আরক্ষীয়ে রাইজ আর বিভিন্ন দল সংগঠনের প্রতিনিধির উপস্থিতিত 220 কার্টন অবৈধ সুরা ধ্বংস করে এই অবৈধ সুরাখির আনুমানিক বাজার মূল্য 2.5 লাখ টাকারও অধিক হব সামগ্রীত চোরাং গরু জব্দ 10টাকৈ চোরাং গরু এখন বলেরো পিকআপ বাহনের নি থাকা সময়তে 2 গরুচুর আর এজন চালকক আটক করে আরক্ষীয়ে ধৃত গরুচুরকেইটা সামগ্রীর চপতপাড়ার আমির হুসেন সোনারী বিলর রমজান আলী আর গাড়ি চালক আব্দুল ফালাম গুরু পূর্ণিমার দিনা কেদারনাথ যাত্রা পথত অঘটন ভয়ঙ্কর ভূমিস্খলন নিহত 3 ভক্ত আহত বহুজন প্রবল বৃষ্টিপাতের মাজতে ঘটিল দুঃখ লগা ঘটনা গৌরীকুণ্ডর সমীপতে খহিল পাহাড়ের একটা বৃহৎ অংশ লঙ্কার কাকিত ভূ মাফিয়ার তাণ্ডব কাকি 2 নম্বর টঙ্গিয়াত মৃত নুরুদ্দিন লস্করের ভূমি একাংশ ভেরুনিয়া গুণ্ডায় বেদখল করার অভিযোগ এই ঘটনাত বাধা দিবলৈ যাওঁতে নুরুদ্দিন লস্করের পত্নী বুয়ারী আর পুত্রক বেয়াকৈ প্রহার ভূ মাফিয়ার যোরহাটের নপমুয়াত অঘটন পানীতুবি সন্ধানহীন দুই যুবক জেসিবিরে মাটি খান্দি সৃষ্টি করা গাঁতটোত পরে মৃত্যু হওয়া এজন যুবকক উদ্ধার করেছে স্থানীয় লোকে সন্ধানহীন আনজন যুবকক বিচার চলিছে অভিযান ছাত্র বিদ্রোহত অশান্ত জর্জর হয়ে পড়া বাংলাদেশের সুশরীরে স্বগৃহত উপস্থিত হল শিবসাগর জেঙনিকটিয়ার আব্বাস আলী বাংলাদেশত চিকিৎসা বিজ্ঞানের শিক্ষা গ্রহণ করে আছে জেঙনিকটিয়ার রফিক আলী আর ইয়াসমিন বেগমর পুত্র আব্বাস আলিয়ে চিকিৎসা বিজ্ঞানের ছাত্রজনে বর্ণনা করলে বাংলাদেশের ভয়ঙ্কর পরিস্থিতি ছাত্র বিক্ষোভে ভয়ঙ্কর রূপ লো বাংলাদেশের বগুড়ার ধুবুরীলৈ বুলি রওনা প্রায় 350ৰো অধিক শিক্ষার্থী বাংলাদেশের বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষা গ্রহণ করে আছে এই সকল ভারতীয় ছাত্র ছাত্রীয়ে হঠাৎ বাংলাদেশত ভয়ঙ্কর পরিস্থিতি হয়ে পড়া ছাত্র বিক্ষোভের প্রাণর সংকট ভুগি ভারতলৈ ঘুরি আহিছে শিক্ষার্থীসকল
ভাৰতৰ 350 গৰাকী শিক্ষাৰ্থী ইতিমধ্যে আহি উপস্থিত হৈছে ভাৰত বাংলাদেশৰ হিলি সীমান্তত হিলি সীমান্তৰ পৰা ধুবুৰীলৈ ৰাওনা হ'ব 350 জন শিক্ষাৰ্থীৰ দলটো উল্লেখ যে বৰ্তমান বাংলাদেশৰ আৱদ্ধ হৈ আছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহু ছাত্ৰ-ছাত্ৰী সামগুৰীৰ বাগুৰবাৰীত অসম গণ পৰিষদৰ বিশাল কৰ্মী সভা সামগুৰী বিধান পৰিষদৰ উদ্যোগত বহু ৰাজ্যৰ উপস্থিতিত অনুষ্ঠিত হয় এই কৰ্মী সভা সামগুৰী সমষ্টিত পূৰ্বতে অকপৰ বিধায়ক হৈছিল এইবাৰো প্ৰাৰ্থী প্ৰক্ষেপ কৰিলে অকপ প্ৰাৰ্থী জয়ী হোৱাটো নিশ্চিত বুলি কয় মণি মাধৱ মহন্ত ঢেকিয়াজুলিৰ কৰ অধীক্ষকৰ কাৰ্যালয়ত বিধ্বংসী অগ্নিকাণ্ডত কাৰ্যালয়টোৰ নথিপত্ৰ কম্পিউটাৰ তথা কাগজ পত্ৰসমূহ যা যায় চাৰিমহীয়া এপাৰ্টমেণ্টটোৰ এটা দ্বিতীয় মহলাত আছিল কাৰ্যালয়টো গহপুৰত বিদ্যুৎ বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড বাহৰ খুটাপুতি পি পি চি ৱেব সংযোগ কৰি 7 নম্বৰ ৱাৰ্ডত দিলে বিদ্যুতৰ সংযোগ বহুবাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়লৈ গৈও বিদ্যুতৰ খুটা আৰু তাঁৰ লাভ নকৰিলে গাঁওবাসীয়ে বাল বিভীষিকাৰ মাজতে জুলাইত জাপানিজ এনকেফেলাইটিছ ৰোগৰ আতংক বৰ্তমানলৈ জুলাইত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ ৰূপা দলে নামৰ এগৰাকী 4 বছৰীয়া কিশোৰৰ মৃত্যু জোনাৰ চকলক গাঁৱত এতিয়া জাপানিজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ এই মুহূৰ্তলৈকে 6 জনকৈ লোক এনকেফেলাইটিছত আক্ৰান্ত হৈছে ইতিমধ্যে গাঁওখনত স্বাস্থ্যকৰ্মীৰ দ্বাৰা সজাগতা সভা অনুষ্ঠিত কৰা হৈছে এইখিনিতে সবল হৈছে চমু বাণিজ্যিক বিৰতিৰ এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল অসমৰ বিভিন্ন ঠাইলৈ খোজ কাঢ়িয়ে গৈছিল তেওঁ এসময়ত দিনত 12-14 মাইল খোজ কাঢ়ি গৈছিল তেওঁ বিভিন্ন স্থানলৈ যান বাহনতকৈ নিজৰ ভৰি দুখনক বেছি বিশ্বাস কৰি আহিছে উদয় কাকতিয়ে টংলা মেঘালয় নলবাৰীকে ধৰি অসমৰ বিভিন্ন স্থানলৈ কোনো ধৰণৰ বাহন নোহোৱাকৈ খোজকাঢ়িয়ে গৈছিল তেওঁ আনকি নিজৰ বিয়াতো আঠমঙলাৰ ন কইনাক খোজকঢ়াই ঘৰলৈ আনিছিল উদয় কাকতিয়ে বিয়াৰ পিছত কেতিয়াও কাহানি গাড়ীত উঠি নোপোৱা কমলপুৰৰ সমীপৱৰ্তী দ্বিগুণপাৰ লেজা গাঁৱৰ উদয় কাকতি এতিয়াও সফল ডেকা ঘৰুৱা কাম কাজ কৰাৰ উপৰিও বিভিন্ন স্থানলৈ এতিয়াও খোজকাঢ়িয়ে অহা যোৱা কৰে তেখেতে আধুনিক সভ্যতাৰ অন্যতম উদ্ভাৱন যান বাহনৰ কোনো প্ৰয়োজন নাই উদয় কাকতিক কাৰণ ভৰি দুখনকে বেছি ভৰসা কৰে যান বাহনতকৈ উদয় কাকতিৰ দীৰ্ঘায়ু কামনা কৰিলোঁ News18ৰ ফালৰ পৰা বাইহাটৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অসমৰ বান সমস্যা সমাধানৰ বাবে 1,00,000 কোটি টকা দাবী গৌৰৱ গগৈৰ সংসদৰ মজিয়াত 1,00,000 কোটি টকা বিচাৰিব গৌৰৱ গগৈয়ে অসমৰ বান সমস্যাক কেন্দ্ৰই গুৰুত্ব নিদিয়াৰ অভিযোগ আনি গৌৰৱ গগৈয়ে ক'লে আহমেদাবাদৰ পৰা মুম্বাই যোৱা বুলেট ট্ৰেইনৰ কাৰণে 1,00,000 কোটি টকা খৰচ কৰিব পাৰে বুলেট ট্ৰেইনৰ বাবে 1,00,000 কোটি টকা দিব পৰা কেন্দ্ৰই অসমৰ বান সমস্যা সমাধানৰ বাবে ধন দিব নোৱাৰে কিয় বুলেট ট্ৰেইনৰ কাৰণে 1,00,000 কোটি টকা খৰচ কৰিব পাৰে আমাৰ অসমৰ বানপানী গৰখনীয়া নিয়ন্ত্ৰণৰ বাবে 1,00,000 কোটি টকা আমাক কিয় দিব নোৱাৰে পুৱাই বেলতলাৰ বাসগৃহত সংবাদমেল সম্বোধন কৰি ৰাজ্যৰ বান সমস্যাক লৈ এনেদৰে মুখৰ হৈ পৰিল যোৰহাটৰ সাংসদ তথা বিৰোধী দলৰ উপদলপতি গৌৰৱ গগৈ সোমবাৰৰ পৰা সংসদৰ বাজেট অধিৱেশন বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব কেন্দ্ৰীয় বাজেট এই কেন্দ্ৰীয় বাজেটত অসমৰ বান সমস্যা সমাধান আৰু ক্ষতিগ্ৰস্তৰ বাবে 1,00,000 কোটি টকা মোকলাই দিয়াৰ দাবী জনাব সাংসদ গৌৰৱ গগৈয়ে একে সময়তে পূৰ্বে কেন্দ্ৰীয় চৰকাৰে বানৰ সময়ত প্ৰদান কৰা পুঁজি অসম চৰকাৰে সঠিক ব্যৱহাৰ কৰিব নোৱাৰাৰ অভিযোগ তুলিলে সাংসদ গৌৰৱ গগৈয়ে তেওঁলোকে কেন্দ্ৰৰ চৰকাৰৰ পৰা যিমান আমাক আৰ্থিক পেকেজ লাগে যিধৰণে আঁচনি লাগে আনিবলৈ ব্যৰ্থ হৈছে
গৌৰৱ গগৈয়ে কলে বিগত সময়ত এছ ডি আৰ এফ লৈ বানৰ বাবে মুকলি কৰি দিয়া 400 টকা আজি বোকাখাট নগৰ পানী যোগান আঁচনিখনৰ পৰা নগৰবাসীয়ে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী 4 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা আঁচনিখন আজি পৰ্যন্ত দখল কাৰ্যকৰীকৰণ বোকাখাটৰ 4 নম্বৰ ৱাৰ্ডত স্থাপন কৰা হৈছিল এই পানী যোগান আঁচনি শীঘ্ৰে সম্প্ৰসাৰিত হ'ব আনন্দৰাম বৰুৱা বঁটা আনন্দৰাম বৰুৱা বঁটাক লৈ নতুন চিন্তা শিক্ষা বিভাগৰ পঞ্চম আৰু অষ্টম উত্তীৰ্ণ লাভ কৰিব এই বঁটা গহপুৰৰ পাহাৰীয়াত ব্ৰহ্মাজান নৈৰ তান্তত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত হঠাৎ বাঢ়িল ব্ৰহ্মাজান নদীৰ পানী পথৰ ওপৰে ভাগৰিছে ব্ৰহ্মাজান নদীৰ বাঢ়নী পানী বানৰ পাছতে মাজুলীৰ কৃষক ৰাইজৰ দুৰৱস্থা বানত উটি অহা মেটেকাই নষ্ট কৰিলে এখন গাঁৱৰ কৃষি মাজুলীৰ লাহলিয়াল গাঁৱত এতিয়া সম্পূৰ্ণ পথাৰ চানি ধৰিছে মেটেকাই ৰাজ্যত ভয়াৱহ ৰূপত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ ডেংগি আৰু মেলেৰিয়া ৰোগৰ আক্ৰান্তৰ সংখ্যা মৰিগাঁও জিলাত 10 জন লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এই মুহূৰ্তলৈকে জিলাখনত এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এটি শিশুৰ মৰিগাঁও জিলাত এনকেফেলাইটিছত আক্ৰান্ত 6 জনৰ অৱস্থা বৰ্তমান সুস্থ যদিও 2 গৰাকী শিশুসহ 4 জন লোক জি এম চি এইচত চিকিৎসাধীন হৈ আছে আনহাতে ডেংগি ৰোগত আক্ৰান্তৰ সংখ্যা 10 জন সমগ্ৰ ৰাজ্যৰ লগতে কামপুৰতো জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ কামপুৰ কঠিয়াতলীত এনকেফেলাইটিছত আক্ৰান্ত হৈ এজনৰ মৃত্যু মৃত লোকজন কঠিয়াতলীৰ টংকেশ্বৰ পৰা হাজোৰ চতলাপাৰীত অঘটন দেওবাৰে পুৱাই বিদ্যুৎস্পৃষ্ট হৈ নূৰ ইছলাম নামৰ এজন লোকৰ মৃত্যু নিজৰ কঠিয়াতলীত জেউৰা দিবলৈ গৈ উচ্চ ক্ষমতা সম্পন্ন তাঁৰত লাগি লোকজনৰ মৃত্যু গুৱাহাটীত অপ্যাহত নাহৰ পুতুকীৰ আতংক কলা পাহাৰৰ পাহাৰতলীত অঞ্চলত নাহৰ পুতুকীৰ মুক্ত বিচৰণক লৈ আতংকিত ৰাইজ শনিবাৰে নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছিল 45 বছৰীয়া দীপালী দাস কলা পাহাৰৰ পাহাৰতলীৰ ৰাইজক সজাগ কৰিবৰ বাবে পথৰ দুয়োকাষে বন বিভাগে লগাইছে বেনাৰ বৰ্তমানেও সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন মহিলাগৰাকী নাহৰ পুতুকীৰ মুক্ত বিচৰণক লৈ আতংকিত অঞ্চলবাসী কালাপাহাৰ পাহাৰতলীত আতংক চলোৱা নাহৰ পুতুকীটোক আবদ্ধ কৰিবলৈ স্থাপন কৰা হৈছে পিঞ্জৰা লগতে মহানগৰীত পৰীক্ষণমূলকভাৱে আৰম্ভ কৰা হৈছে বন্যপ্ৰাণী সহৱস্থানৰ কাম কাজ ধিঙত বিগত 19 দিন ধৰি অব্যাহত ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে মাছ মৰা জালপাতি ঢেকীয়াপতীয়া বাঘটোক কৰায়ত্ত কৰাৰ চেষ্টা বন বিভাগৰ শুকুৰবাৰে নিশা শ্ৰীলংকাৰ পৰা অহা বন বিশেষজ্ঞৰ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত নিশা ধৰা পৰিছিল বন ৰজাৰ অৱস্থিতি ধিঙৰ আঠগাঁও কাঠনিপাৰীত মাজৰ পৰা বাঘটোৱে খাদ্য খাই থকাৰ দৃশ্য বন্দী হ'ল ড্ৰোন কেমেৰা নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বন্য হস্তিক ইচ্ছাকৃতভাৱে খুন্দিওৱাৰ চেষ্টা টেংকাৰ চালকৰ নুমলীগড়ৰ লেটেকুজান চাহ বাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ঘটনা নুমলীগড়ৰ লেটেকুজান চাহ বাগিচাখনৰ মাজত অৱস্থান কৰি থকা বনৰীয়া হাতীৰ জাক এটাক পথটো পাৰ হ'বলৈ লওঁতে ইচ্ছাকৃতভাৱে হাতী খুন্দিওৱাৰ চেষ্টা চলাই টেংকাৰ চালকে এই ঘটনাত জড়িত টেংকাৰ চালকজনক শীঘ্ৰে চিনাক্ত কৰি বন বিভাগেও কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্য হস্তিক খুন্দিওৱাৰ চেষ্টা কৰা টেংকাৰ জব্দ কৰে নুমলীগড় আৰক্ষীয়ে কমাৰ গাঁৱৰ পৰা জব্দ কৰে টেংকাৰসহ নৱজ্যোতি বৰুৱা নামৰ ট্ৰাক চালকজনক দ্বিতীয় ইনিংছ আৰম্ভ কৰিবলৈ সাজু নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা নতুন ইনিংছৰ সফলতাৰ কামনাৰে হয়গ্ৰীৱ মাধৱ মন্দিৰত সেৱা লৈ দলীয় নেতৃত্বৰ বিৰুদ্ধে পুনৰ সহৰব হৈ পৰিল বিজেপি নেতাগৰাকী কাজিৰঙাৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে ৰাজপথত সজাগতা সৃষ্টিৰ প্ৰয়াস কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি আৰু এন এছ এছ গোটৰ যুৱতীসকলৰ কাজিৰঙাৰ ৰাজপথত হাতে হাতে ড্ৰাইভ শ্ল' নো অভাৰটেকিং শ্লোগান সম্বলিত প্লে কাৰ্ড লৈ বন্যপ্ৰাণীসমূহৰ সুৰক্ষাৰ স্বাৰ্থত যান বাহনৰ চালকক সজাগ কৰাৰ প্ৰয়াস কৰে দলটোৱে ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়ে মুকলি কৰা তেজপুৰৰ ঘোঁৰা মাৰি থকা গৌশালা আশ্ৰমৰ দুৰৱস্থা গৌশালা আশ্ৰমখনত থকা গোধনক উপযুক্ত পৰিচৰ্যা নকৰা পৰ্যাপ্ত খাদ্য যোগান নধৰাৰ অভিযোগ উত্থাপন হৈছে দেওবাৰৰ পৰা আৰম্ভ হ'ল গুৱাহাটী মধ্যমখণ্ড ঘাটৰ ফেৰী সেৱা 1 জুলাইৰ পৰা বন্ধ আছিল মধ্যমখণ্ড ঘাটৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বন্ধ আছিল ফেৰী সেৱা গোলাঘাটৰ যুৱ শিল্পীৰ দলৰ এক ইতিবাচক পদক্ষেপ দিনে নিশাই পথৰ সমীপত গীত গাই বান সাহায্য সংগ্ৰহ এদল শিল্পীৰ দেওবাৰৰ পৰা দুমাহৰ বাবে আৰম্ভ হ'ল ষ্টপ ডায়েৰিয়া সজাগতা সভা বানপানী যোৱাৰ পিছতে উৎকট গৰমৰ বাবে ঠায়ে ঠায়ে প্ৰাদুৰ্ভাৱ হৈছে ডায়েৰিয়াৰ মহানগৰীৰ খানাপাৰা ৰাজ্যিক চিকিৎসালয়ত ষ্টপ ডায়েৰিয়া সভা অনুষ্ঠিত হয় বৃহত্তৰ গুৱাহাটী কাৰ্বি মহিলা সমাজৰ পঞ্চম বাৰ্ষিকী প্ৰতিষ্ঠা দিৱস পালন মহানগৰীৰ সমীপৱৰ্তী দেউস্তাল দেহাল থানত দেওবাৰে প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি দিনজোৰাকৈ আয়োজন কৰা হৈছে বিনামূলীয়া চিকিৎসা শিবিৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ স্বাৱলম্বী বাইহাটা চাৰিআলিৰ এগৰাকী মহিলা কমলপুৰৰ ওচৰৰ বৰাগোগ গাঁৱৰ নমিতা দাস আৰু মহিলাগৰাকীয়ে এখন সৰু চাহৰ দোকানৰ পৰা পোৱা ধনেৰে চলাইছে পৰিয়াল
অচিৰে আৰম্ভ হ'বলগীয়া নিযুক্তি পৰীক্ষাক লৈ তামোলপুৰৰ বিধায়ক জলেন তৈবাৰীৰ বিশেষ পদক্ষেপ গ্ৰহণ বিভিন্ন নিযুক্তি পৰীক্ষাত যাতে তামোলপুৰৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবে দুজন প্ৰশিক্ষক দিছে বিধায়কগৰাকীয়ে তামোলপুৰৰ কুমাৰীকাটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত এই প্ৰশিক্ষণ গ্ৰহণৰ ব্যৱস্থা অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি প্ৰয়াত ডক্টৰ লক্ষ্মীনন্দন বৰাৰ তৃতীয় স্মাৰক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত হয় শনিবাৰে জাগীৰোদ মহাবিদ্যালয়ত অনুষ্ঠিত হয় বক্তৃতা অনুষ্ঠান ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত উজ্জ্বলিল ঢেকিয়াজুলিৰ ৰাইজিং ডান্স একাডেমীৰ নগৰাকী ছাত্ৰ ছাত্ৰী বহিৰাজ্যৰ কোচবিহাৰত অলপতে অনুষ্ঠিত হৈ যোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত অংশ লৈ স্থান লাভ কৰি ঢেকিয়াজুলিলৈ গৌৰৱ কঢ়িয়াই আনিলে নগৰাকী ছাত্ৰ ছাত্ৰীয়ে উত্তৰ পূবৰ অগ্ৰণী ফিজিঅ'থেৰাপী প্ৰতিষ্ঠান দিগন্ত ফিজিঅ'থেৰাপী এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰৰ দ্বাদশ বৰ্ষপূৰ্তি অনুষ্ঠান শনিবাৰে নলবাৰীত DPRC বঁটা 2024 প্ৰদান কৰা হয় লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশৰ পাছত মাজত গ্ৰাহকৰ বাবে পেৰাডাইজ চুইটছ নামৰ হোটেলখনত খাদ্য প্ৰস্তুত হোটেলখনৰ ভিতৰচোৱাৰ কদৰ্যময় প্ৰৱেশৰ দৃশ্য বন্দী হল News18ৰ কেমেৰা ধেমাজি সদৰৰ নগাখেলীয়াস্থিত শিশু উদ্যানৰ কদৰ্যময় পৰিৱেশ ধেমাজি পৌৰসভাৰ দ্বাৰা পৰিচালিত হৈ থকা ধেমাজি শিশু উদ্যানত বিশেষকৈ গ্ৰীষ্ম বন্ধ সময়ছোৱাত নিজ সন্তানক অভিভাৱকসকলে লৈ আহিছে যদিও উদ্যানখনৰ দুৰৱস্থাৰ বাবে বিষণ্ণ মনেৰে উপতিবলগীয়া হৈছে শালমহীয়া পথাৰত এতিয়া ৰোৱনীসকল ব্যস্ত ভূঁই ৰোৱা তিতাপৰৰ শুকানচাৰ গাঁৱৰ লহগত সমজুৱাকৈ ভূঁই ৰুলে নামঘৰৰ ৰাইজে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত পলাশবাৰীত অনুষ্ঠিত হয় গ্ৰীষ্মকালীন কৰ্মশালা পলাশবাৰীৰ ৰামপুৰ খিদিৰ পুখুৰীৰ শ্ৰী শ্ৰী গোসাঁইপাৰা বৰনামঘৰত কামৰূপীয়া পৰম্পৰাগত কৃষ্টিৰ ওপৰত অনুষ্ঠিত হয় কৰ্মশালা লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া সন্তপুৰ গাঁৱত গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন এই নামঘৰ চৌহদত অনুষ্ঠিত হৈছে কৰ্মশালা কৰ্মশালাত সংসদ শিশুসকলৰ মাজত দিয়া হৈছে প্ৰশিক্ষণ সোমবাৰৰ পৰা পবিত্ৰ শাওণ মাহৰ বোলবম দেওবাৰে বাক্সা জিলাৰ নিকাছিৰ পৰা বোলবম উপলক্ষে ঝাৰখণ্ডৰ পবিত্ৰ বাবাধামলৈ যাত্ৰা কৰে এটা ভক্তৰ দলে ছদিনীয়া ভ্ৰমণসূচীৰে বাবাধামৰ লগতে কেইবাটাও স্থান দৰ্শন কৰিব ভক্তৰ দলটোৱে মহানগৰীৰ আজাৰা কেওটপাৰা স্থিত মা মনসা মন্দিৰত মনসা দেৱীৰ পূজাৰ আয়োজন 51 বছৰৰ গৰকা কেওটপাৰা মনসা পূজা অহা 24 জুলাইৰ পৰা 5 দিনীয়াকৈ আয়োজন কৰা হ'ব আজিৰে পৰা আৰম্ভ হল পবিত্ৰ বোলবম বশিষ্ঠ মন্দিৰত লালিন নিচিকা ভক্তৰ ভিৰ প্ৰশাসনৰ তৰফৰ পৰা সাজু কৰা হৈছে আৰক্ষী তথা নিৰাপত্তাৰক্ষী তামোলপুৰত সেনা বাহিনীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই দহ খাৱৈত বাগৰিল সেনা বাহিনীৰ বাহন তামোলপুৰৰ ৰামে চুবুৰীত সংঘটিত এই ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 3গৰাকী সেনা বাহিনীৰ লোক মৰিয়নীৰ সীমান্তত নগা দুৰ্বৃত্তৰ সন্ত্ৰাস অসমীয়া পশুধনলৈ নগা দুৰ্বৃত্তৰ গুলীচালনা গুলীবিদ্ধ পশুধনে যুঁজিছে মৃত্যুৰে মহানগৰীৰ বেলতলা খেলপথাৰ 3দিনীয়াকৈ অনুষ্ঠিত হৈছে HFC গ্ৰাছৰুটছ লীগ গ্ৰীষ্মকালীন বন্ধত 7 বছৰৰ পৰা 12 বছৰ অনুৰ্ধ খেলুৱৈসকলৰ মাজত হান্তোছ ফুটবল ক্লাবে আয়োজন কৰিছে এই ফুটবল খেলখন পেৰিছ অলিম্পিকলৈ মাজত মাত্ৰ 4 দিন বাকী টকিঅ' অলিম্পিকত পদক বিজয়ী লাভলীনাই এইবাৰ দ্বিতীয়বাৰলৈ পেৰিছ অলিম্পিক গেমছত অংশগ্ৰহণ কৰিব 26 জুলাইৰ পৰা 11 আগষ্টলৈ পেৰিছত চলিব অলিম্পিক গেমছ ভাৰতীয় ফুটবল দলৰ নতুন প্ৰশিক্ষক নিযুক্তি মানোলো মাৰ্কেজক নতুন প্ৰশিক্ষক নিযুক্তি AIIFA সদৰি কৰিছে মুখ্য প্ৰশিক্ষক নিযুক্তিৰ কথা পঞ্জাৱৰ বটিন্দাত 2,65,000 টকাৰ ড্ৰাগছ জব্দ 1.5 কেজি ওজনৰ হেৰইনসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰীকেইটাক লৈ আৰক্ষীয়ে সোধাপোছা অব্যাহত কেৰালাত এজন 14 বছৰীয়া কিশোৰ নিপা ভাইৰাছত আক্ৰান্ত কেৰালাৰ মাল্লাপুৰামৰ কিশোৰজন নিপা ভাইৰাছত আক্ৰান্ত হোৱাৰ কথা সংবাদ মেলযোগে জনাই কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে ইজৰাইলৰ ৰাজধানী তেল আবিবত হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পাছতে জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পাছতে ইজৰাইলে য়েমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহী নিয়ন্ত্ৰিত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইজৰাইলে বিমান আক্ৰমণ কৰে ইজৰাইলৰ এই আক্ৰমণত 3জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 80গৰাকীৰো অধিক লোক ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ চলাইছিল হুথি বিদ্ৰোহীৰ এই আক্ৰমণৰ এদিন পাছতে হঠাৎ শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ ল'বলৈ য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেইদা বন্দৰত বিমান আক্ৰমণ চলাই বন্দৰৰ লগতে য়েমেনৰ চানাত হুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰত আক্ৰমণ অপৰিৱৰ্তিত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ লৈছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংঘাত বাংলাদেশ ছাত্ৰ আৰক্ষীৰ সংঘৰ্ষ ৰোধৰ বাবে জাৰি কৰা হৈছে সান্ধ্য আইন দেখা মাত্ৰকে গুলী কৰাৰ নিৰ্দেশ চৰকাৰৰ ছাত্ৰ প্ৰতিবাদকাৰীক দমনৰ চেষ্টাৰে বৃহস্পতিবাৰৰ পৰাই প্ৰায় 17 কোটি জনসংখ্যাৰ দেশখনত কৰ্তন কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা হিংসাত্মক প্ৰতিবাদৰ পিছতে বাংলাদেশত চৰকাৰী চাকৰি সংৰক্ষণৰ হাৰ হ্ৰাস মেধাৰ
ভিত্তিত হব 93% সরকারি নিযুক্তি মুক্তিযোদ্ধার পরিয়াল তথা অন্যান্যর বাবে 7% সংরক্ষণের রায়দান বাংলাদেশ উচ্চতম ন্যায়ালয়ের হিংসাত্মক প্রতিবাদত নিহতর সংখ্যা 151 জনলৈ বৃদ্ধি ইয়ার লগে লগে এটা বাতরির পর মই পূবালী শর্মা বিদায় লৈছো ধন্যবাদ।